84% মানুহৰ ওপৰত নপৰে দাম বৃদ্ধিৰ প্ৰভাৱ 16% মানুহে খায় ব্ৰেণ্ডেড চাউল নাও বুঢ়িলেও টিঙৰ পৰা নামিব নিবিচাৰে খাদ্য আৰু অসামৰিক যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস খাদ্য সামগ্ৰীৰ দাম বৃদ্ধিৰ সময়ত বিভিন্ন তুলুগা মন্তব্য কৰি চৰ্চাত থাকিব বিচাৰে বিভাগীয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস এইবাৰ ব্ৰেণ্ডেড চাউলৰ সন্দৰ্ভত মন্তব্য কৰি আকৌ সাধাৰণ ৰাইজৰ পৰা তোলা ধোনা খালে মন্ত্ৰী ৰঞ্জিত দাসে 84% মানুহে যিহেতু এনএফএছৰ চাউল পায় গতিকে তেওঁলোকৰ ক্ষেত্ৰত এই চাউলৰ দাম বৃদ্ধিয়ে কোনো ধৰণৰ মানে প্ৰভাৱ পেলাব নোৱাৰে কিন্তু বাকী 16% মানুহ আছে 16% মানুহৰ ক্ষেত্ৰত তেওঁলোকে যিহেতু ধনী বা মধ্যবিত্ত বুলি কোৱা যায় তেওঁলোকে যিটো মানে বাসমতি হওক বা উন্নত মানৰ চাউল খায় এই চাউলৰ দামটো বৃদ্ধি হৈছে প্ৰথমে শুনক এইসকল মধ্যবিত্ত শ্ৰেণীৰ লোকৰ মনৰ কথা তেতিয়াই বুজিব মন্ত্ৰীয়ে কয় কি জনতাই কয় কি সৰু মানুহৰ কথা শুনিবলৈ সময় নাই মন্ত্ৰীৰ এ চি ঘৰত থাকি কি বুজিব জনতাৰ দুখ তেওঁলোকে নিজৰ শাসনৰ গাড়ীত বহি থাকি তেওঁলোকে সৰু মানুহৰ কথা কি চিন্তা কৰিব তেওঁলোকে নিজৰ গাড়ীখনৰ কথাই চিন্তা কৰে তেওঁ কৈছে যে ব্ৰেণ্ডেড চাউলৰ দাম বাঢ়িছে কম দামী চাউলৰ দাম বাঢ়া নাই কম দামী চাউলৰ বস্তুৰ কিমান দাম বাঢ়িছে নিম্ন শ্ৰেণীৰ মানুহ চলিব নোৱাৰা অৱস্থা আছে তেওঁক অলপমান মানে হৃদয়ংগম কৰিব দিয়ক মানুহৰ প্ৰতি আপোনালোকৰ চেনেলৰ জৰিয়তে মই তেখেতক জনাইছোঁ তেখেতে হৃদয়ংগম কৰক আমাৰ নিচিনা সৰু মানুহৰ কেনে অৱস্থা হৈছে এটা বস্তু কিনিলে দ্বিতীয়টো বস্তু কিনিবৰ কাৰণে আমাৰ দিনটোৰ মজুৰিৰে আমাৰ নুকুলায় আমাৰ সৰ্বসাধাৰণৰ চলাৰ অৱস্থা একেবাৰে বেয়া মিঠাতেলৰ দামৰ পৰাই দালি দাউলৰ দালি দামক লাগি গেছৰ দামৰ পৰাই আমি এতিয়া চলিব পৰা অৱস্থাত আমাৰ নাই গতিকে তেওঁ খালী সেই ব্ৰেণ্ডেড চাউলৰ কথা ক'লে নহ'ব সকলো বস্তুৰে দাম বাঢ়িছে গতিকে এতিয়া সৰ্বসাধাৰণ মানুহৰ ফালে ৰাইজ চৰকাৰে নাচায় আৰু সেই সৰ্বসাধাৰণ ৰাইজৰ অৱস্থা একেবাৰে বেয়া অৱস্থা হৈ গৈছে চলিব নোৱাৰা অৱস্থা পানী ধান নচলা যিটো অৱস্থা বুলি কয় সেই অৱস্থা হৈছে আমাৰ মন্ত্ৰীয়ে কৈছে 84% লোকে বিনামূলীয়া চাউল পাই আছে তেওঁলোকৰ ক্ষেত্ৰত হেনো চাউলৰ দাম বৃদ্ধিৰ বিষয়টোৱে অহা নাই কিন্তু এই কথা প্ৰকৃততে শুদ্ধনে দৈনিক প্ৰতিবিধ সামগ্ৰীৰ আকাশলংঘী দাম বৃদ্ধিয়ে এতিয়া চলাকলা খুৱাইছে সাধাৰণ ৰাইজক জীৱনদায়িনী ঔষধ শাক পাচলি ফল মূল মচলাজাতীয় সামগ্ৰীকে ধৰি প্ৰতিবিধ সামগ্ৰীৰ দুগুণ তিনিগুণ দাম বৃদ্ধিয়ে ব্যাপক প্ৰভাৱ পেলাইছে সাধাৰণ ৰাইজৰ ওপৰত ব্ৰেণ্ডেড চাউল বুলি নহয় আজিকালি যিকোনো চাউলৰে মূল্য বৃদ্ধি হৈছে মই গাঁৱৰ মানুহ গাঁৱতো দাম মানে 40 টকাৰ কমত চাউল নাপায়ে যিকোনো চাউল আৰু আগতে যিবিলাক কণ্ট্ৰেল দোকান আছিল সেইবিলাকৰ কমত পোৱা গৈছিল আজিকালি সেইবিলাকৰতো কমত নাপায় চাউলৰ চাউল বুলি নহয় যিকোনো বস্তুৰে মানে অত্যাধিক মূল্য বৃদ্ধি হৈছে এইখন চৰকাৰৰ দিনত সেই নিম্নবৃত্তিৰ মানুহৰ ৰন্ধন গেছৰ পৰা আদি কৰি আলু পিঁয়াজৰ পৰা দাউল চেনিকলৈকে গোটেইতে মূল্য বৃদ্ধি হৈছে আমাৰ আচলতে খাটি খোৱা যিবিলাক সৰু মানুহ সেইখিনি মানুহৰ কাৰণে খুবেই অসুবিধা হৈছে যিবিলাক হিতাধিকাৰী দিছে অৰুণোদয় দিছে কিবা দিছে কিমানজন মানে পাইছে পানাই নহয় বেছিভাগ মানে পোৱা নাই আৰু চাকৰিবিলাকৰতো দৰমহা বাঢ়ি দিছে তেওঁলোকৰো অসুবিধা হোৱা নাই যেতিয়া আমাৰ সৰু শ্ৰেণীৰ মানুহবিলাকৰ আচলতে অত্যন্ত অসুবিধা হৈছে এতিয়া আকৌ বাঢ়িল নিৰ্মাণ সামগ্ৰীসমূহৰো দাম আনফালে এসপ্তাহতে বাঢ়িল চাউল দাইলৰ দামো মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ মতে ব্ৰেণ্ডেড চাউল খাই বাবে মধ্যবিত্তই অতিৰিক্ত দাম ভৰি আছে তেওঁৰ মতে ব্ৰেণ্ডেড চাউলৰহে দাম বেছি পিছে সেয়া প্ৰকৃততে শুদ্ধনে আপোনাৰ চোনা শক্তি হৈ গ'ল এক নম্বৰতে চোনা শক্তি 62 আগতে 60 টকামান আছিল ধৰক এতিয়া 62 হৈছে আৰু বি পি টি অৰহম বুলি এটা আহে সেইটো 45-46 আছিল এতিয়া 48 তাৰপৰা কে আৰ টি আছে আপোনাৰ কে আৰ টি যিটো উষ্ণা চাউল ভঙাটো এইটো 42 তাৰপিছত আৰু আছে গুড বয় বুলি এটা আছে ব্ৰেণ্ডেডত আৰু এইটো 50 টকা আৰু কম দামৰ আছে এনে 40 টকাৰ আছে আপোনাৰ 44ৰ আছে 46ৰ আছে চাউল আইজন চাউলৰ মোটামুটি 6 টকাৰ প্ৰায় 8 টকামান বাঢ়িছে আইজন চাউলৰ বিষয়ে আৰু বাহিৰৰ যিবিলাক আপোনাক মই ক'লোঁ চোনা শক্তি বা বি পি টি এইবিলাকত 2-3 টকা বাঢ়িছে আৰু আমাৰ যিবিলাক আমাৰ লোকেল চাউল ধৰক আইজন এইবিলাকৰ 6 টকাৰ প্ৰায় 8 টকামান বাঢ়িছে 4 টকা বাঢ়িছে এনেকৈ আৰু উষ্ণা চাউলৰো বাঢ়িছে উষ্ণা যিটো আমাৰ স্বাস্থিক আহে সেইটো এতিয়া মোটামুটি 980-90 টকা হৈছে বেগ এতিয়া প্ৰশ্ন হয় হুৰা হুৰা বাঢ়িছে দাম কিন্তু এই দাম বৃদ্ধিৰ সময়ত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ মন্তব্যই সকলোকে কৰিছে হতচকিত
ভিডিঅ' জাৰ্ণেলিষ্ট ৰাকেশৰ সহযোগত দৃষ্টিৰূপা বৰদলৈ ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।